বিপুল, ও বিপুল, অ বীৰেন্দা আহক আহক, মই গোবৰ গেছৰ টেংকি এটা পাতিলোঁ নহয়, সি অলপ ব্যস্ত আছিলোঁ। অ হয় নেকি, এবাৰ চাব পাৰোঁনে? আহক আহক, এইটোৱে কেনেকৈ কাম কৰে তাকো কৈ দিওঁ ৰ'ব। এইটো হৈছে টেংকি, আমি এইফালেদি গোবৰ আৰু পানী দিব লাগে। এই টেংকিটোৰ ভিতৰত যেতিয়া গেছ উৎপন্ন হয় তেতিয়া টেংকিটোৰ ওপৰলৈ উঠি যায়। ৰাহি আৱৰ্জনা টেংকিটোৰ পৰা এইফালেদি ওলাই যায়। এইবোৰৰ পৰা কেঁচুসাৰ নাইবা পচন সাৰ বনাই খেতিত দিব পাৰি। গোবৰ গেছ এই পাইপটোৰে ঘৰৰ ভিতৰলৈ যায়। এইটো গোবৰ গেছতে চলে নেকি? হয়, লাইটো জ্বলে। আজিকালি মই গেছ আৰু লাইটৰ কাৰণে মূৰ ঘুমোৱা সেইকাৰণে বাদেই দিছোঁ। হা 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 হা।